হাই, আজি বহুত দিনৰ মূৰত আপোনালোকৰ মাজলৈ মই আকৌ আহিলোঁ। আজি বহুত দিন ধৰি মই আপোনালোকৰ মাজলৈ একো ভিডিঅ' দিব পৰা নাছিলোঁ। চ' আপোনালোকে ভাবিছেই চাগে কিবা হ'ল, একো ভিডিঅ' দিয়া নাই, কিন্তু তেনেকুৱা একো মোৰ কাৰণ নাই। মানে সকলোৱে জানেই মানুহৰ কিছুমান সৰু সৰু প্ৰব্লেম থাকিব পাৰে, ঠিক তেনেদৰে মোৰো সৰু প্ৰব্লেমৰ বাবে মই আপোনালোকৰ মাজত ভিডিঅ' দিব পৰা নাই। সেইবাবে মই বহুত দুখিত হৈ আছোঁ, কাৰণ ভিডিঅ' একোৱেই মই দিয়া নাছিলোঁ প্ৰায় দুমাহ তিনিমাহে হ'ল। মোৰো বহুত বেয়া লাগিছে আৰু, বাৰু যি কি নহওক। আৰু আজি যিহেতু আপোনালোকে সকলোৱে জানেই আজি গণেশ পূজা, চ' আপোনালোকক সকলোকে মোৰ ফালৰ পৰা গণেশ পূজাৰ শুভেচ্ছা জনালোঁ। আৰু গণেশ পূজাৰ এই স্পেচিয়েল দিনটোত মই আপোনালোকৰ মাজলৈ স্পেচিয়েল ভিডিঅ' এটা লৈ আহিছোঁ, আৰু মই নিজেই বনোৱা বস্তু আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ আজি। চ' তেনেহ'লে ভিডিঅ'টো মই শেষৰলৈকে চাব, স্কিপ নকৰাকৈ, তেতিয়া আপোনালোকে নিশ্চয় গম পাব মই কেনেকুৱা কি ধৰণৰ বনাইছোঁ সকলোখিনি মোৰ এই ভিডিঅ'টোত। वृंदावन पाकर गण बोले श्री राधा राधा, श्री मुनु जी की लहरे बोले श्री राधा राधा, श्री राधा राधा, श्री राधा राधा, जनों के मन में गूंजे श्री राधा। Thank you.